মানুহর জীবনত হাঁহিৰ এক নিৰ্দিষ্ট স্থান আছে। হাঁহিৰে জীৱন সুন্দৰ কৰিব পাৰি, কিন্তু খঙেৰে বহুতৰে জীৱন ধ্বংস কৰিব পাৰি। সরি দে, আহত অল্প পলম হল। গুয়াহাটি ট্রেফিক জামত ফাঁসিছিল সাগে, সেই কারণে হে পলম হল আহতে। এতিয়া কুয়া কিয় মাতিছ? ফালতু কেবল মই হে পাম, ফিলিংস কেবল মোর হে আছে। ইয়াতে ফিলিংস আর ভাল পার কথা কর পর আহিল কোয়াসুন। সাও মোবাইল টু সাও সাও। আরে সুয়াসুন, কিমান বার ফোন মারিছো তোমাক, মই উলটাই জানো কল ব্যাক করিছো। কাম এটাত বিজি আছিলো। জানো নহয় কি কাম কৰি থাকো, গোটেই দিনটো আড্ডা মাৰি লগৰ লগত ঘূৰি ফুৰো। ডায়লগ বাজি হল যদি এতিয়া কোৱা কিয় মাতিছা? উফ, তুমি সঁচাকৈ নুবুজিবা। ঐ শুন না, পাগল এইজন। ইমান টেনশনত কিয় আছা? একো ইনকামো নাই, তাৰ উপৰিও পকেটত এটকা এটাও নাই, বুজিছা না? কেনেকে চলিম ভাবিয়ে পোৱা নাই। এনেকে বহি থাকিলে নহব, কাম কৰিব লাগিব। কাম মানে কি? তোৰ হিচাপে এতিয়া আমি হাজিৰা কৰিব যাব লাগিল। আরে দোস্ত, তোক হাজিরা করব যাব কোয়া নাই, কাম করব হলে প্লেন লাগিব, প্লেন। মানে মানে সিগারেট টু দি হই আছো। মানে হুন, মোর একটা দাদা আছে। Thank you.
ও ভাল কথা কলে বিয়া হয়ে যায় নারি ইয়াক লই একো পড়িব নারি ই রাতি আহিব 12টা বাজাত দিনত উঠিব 8টা বাজাত কেতিয়া কি করিব তার কোনো হেরিয়ে নাই তার জীবনত যে কি করিব দিয়া করি থাকা কি করি থাকা তোমালোকে আপুনি ডায়াল করা নম্বরটো বর্তমান ব্যস্ত ইয়ার আকো কি হল আপুনি ডায়াল করা নম্বরটো বর্তমান ব্যস্ত হৈ আছে শিট হল কি মানে ইয়ার কলে যা ইয়াতে এটা সরু কাম আছে কামটো কৰি থৈ তোর নোৱাৰ কি কাম আছে বুজি পাইছ নহয় সেই বন্ধুবিলাকৰ সৈতে আড্ডা মৰাই তোর কাম এটা কাম কৰা মোৰ আজি দোকানত যাওঁতে দেৰি হ'ব তুমি বাবুক স্কুললৈকে থৈ আহাগৈ ঠিক আছে আহিব দিয়ক আৰু সোনকালে আহিবা আকৌ মোক দোকানলৈকে যাব লাগিব বাবু বাবু অঁ দেউতা তুমি দাদাৰ লগত স্কুলত যোৱা দাদা তোমাক থৈ আহিব দে ঠিক আছে ভালকৈ পঢ়িবা হোমৱৰ্কখিনি কৰিছানে অঁ ঠিক আছে এই বাপেরে কিমান টাকা দিছে বাপেরে এনেকে কই আছে জেনে তো দেউতাকে নহয় হেয়া বাদ দি কিমান টাকা দিছে হেয়া কো 100 টাকা এটা দিছে রিক্সা ভাড়া 20 টাকা আছে 50 টাকা এটা দিছুন আরে দি মই লৈ যাম তো তক যাওতে না পারবি আকো লৈ যাব লৈ লৈ যাম লৈ যাম যেতিয়া স্কুল ছুটি হয় আহি যাম দে আত্মা হৈ গ'ল এতিয়ালৈকে টকা ৰিটাৰ্ণ কৰিব পৰা নাই ভাই এসপ্তাহ সময় দি মই আপোনাৰ টকা ঘূৰাই দিম আত্মা ৰিটাৰ্ণ কৰিব নোৱাৰিলি এসপ্তাহত কি ৰিটাৰ্ণ কৰিবি তই টকা তে মাৰ ইয়াক
কোনবে মই কোন তই জানিব লাগে তই মাজত নাহিবি দে গুছি যা ইয়াৰ পৰা ইয়াত মই যাবলৈ অহা নাই মাৰিব আহিছো মাৰিয়াক ভাই ক্ষমা খুজিছো মই হাড়ৰ বেমাৰ আছে আজি পৰা মই মারামারি নকৰো এয়া মোৰ কাট লো আৰু কিমান টকা তাৰ প্ৰপা মোক কবি তোক দি দিম পিছত তই যে সিদিনা তোৰ দাদা এজনৰ কথা কলি কাম কৰিব পাৰিম নেকি পাৰিবি কৰিব সিদিনাচোন বহুত লেভেল দিলি হে তুই আজি আৰু নাই মানে টকাৰ অলপ মোৰ প্ৰয়োজন হৈছিল আচ্ছা ঠিক আছে যদি কাম কৰা দাদাকেইটা মই কল কৰোঁ তই দুই মিনিট ৰ হেল্ল' দাদা কালি যে এটা ডেলিভাৰী ল'ৰাৰ কথা কৈছিলোঁ সেইজন ল'ৰা কামটো কৰিব অঁ ঠিক আছে লৈ যাই আছোঁ ঠিক আছে हाँ दोस्ते काम तो हो गए इतना जब लगे दादा तक इतना निकी हाँ बोल এনে ডেলিভারির পর এত টাকা পাওয়া নাই এনেকুৱা চলি থাকিলে চোন কেইদিন পিছত গিৰি খোৱা টকাও নাথাকিব বছ বছ এটা কথা কওঁ মই আমি এক পেকেট চাদা কিনিলে আমাৰ পাঁচদিন যায় আপোনালোকে বিড়ি খায় চিগাৰেট খায় টকা খালি বৰবাদ যাই আছে আমাৰ ইনকাম চোন নহা হৈ গ'ল এতিয়া আমি কি কৰিম খেন্তেক টেক কৰি থাকিম কিবা এটা কৰক ব্যৱস্থা বছ আগৰ এক মাহৰ টকা বাকী আছে অলপমান দিলে ভাল হ'ল হয় মোৰ বিড়িও এক পেকেট আছে বিড়িও নাই আৰু ঘৰত ত্ৰিশ চল্লিশ নাখাই আছে ৰেচন কৰিব পইচাও নাই বৰ্তমান বিড়ি কিনিব টকা নোহোৱা হৈ গৈছে তোক চেলাৰী কেনেকৈ দিম মই বছ হৈছা আমাক চেলাৰী দিব নোৱাৰা হৈছা আমি কেনেকৈ চলিম আমাৰ ঘৰত ত্ৰিশ চল্লিশ আছে না নহ'লে গেংটো বাদ দিব লাগিব বেলেগ গেংত যাব লাগিব বছ কিবা এটা ব্যৱস্থা কৰক ভাই সেইদিনা যে ল'ৰাটো মাৰিছিলি আহিছে বছ এনে টেনচন হৈ আছে মাৰিম নেকি ইয়াৰ ৰ ৰ মইয়ে যাং নেকি মাৰবা তাৰ ৰহে দাদা আপোনাক যে কল কৰিছিলোঁ এইজনে সেইজন ল'ৰা সি ডেলিভাৰী কৰিব মই লৈ আহিছোঁ তাক আহিব দিয়ক ঠিক আছে আহিব দিয়া
সেইদিনাচোন বহুত ডাঙৰ ডাঙৰ কথা কলি, আজি আকৌ কাম বিচাৰি মৰে ওচৰত আহি পালি। বস এইবাৰহে ভাল লাগিব। সেইদিনাৰ কাৰণে চৰি। বাকী তুমি মোক ডেলিভাৰী কৰিবলৈ দিয়া, তাৰ পৰা যিমানখিনি টকা তুমি মোক দিবা তাৰ পৰা টকা কাটি ল'বা, বাকী তোমাৰ ইচ্ছা। গুড গুড, আই লাইক ইট। কিন্তু যদি কিবা উল্টা চিধা হয় বহুত মাৰি পৰিব। কিন্তু কাৰ পিঠিত কিমান মাৰ পৰিব সেয়া তুমিও ভালকৈ জানা। বাই দ্য ৱে থেংক ইউ, আৰু কালিৰ পৰা কাম ষ্টাৰ্ট কৰি দিম। আৰে তোৰ কি সকলোৰে লগত লাফা আছে নেকি? আরে এতিয়া এইবিলাক বাদ দি, পিছত ভালকে বুঝাইছো। হেই কালি চাই লম তোক। বস ই কিন্তু বেশি লেভেল দিছে, অলপ নজর রাখিবি। टाइम से ये चलते आ रहे तक्षशिला, बंदे करे स्निच, कभी दिया मैंने फक नहीं था। बंदा मैं बस्ती का, पसंद मुझे बस्ती का। लाइनों में है नशा मेरी, किया मैंने ड्रग्स नहीं था। पहला गाना लिखा लोंडा था मैं दसवीं का, ना बना कोई भी सहारा मेरी कश्ती का। फुल इंडिपेंडेंट, गाने डाले जी फाड़, ना मेरे बाप की जमीन कोई दस बीघा। मांगे बीफ मुझसे खोला जैसे भोजनालय, मुबारक ईद तुम्हें लेकिन सारे गोट कांगे। तू खेले राजनीति, नेता बनना छोड़ना बे, मैं वो बंदा जो बालिकों के भी वोट ना दे। गाने सुन के तेरा जाएगा दिमाग दहल, जीते जी मारूंगा लगेगा रही लाश टहल। काले करम तेरी लंका करूँ आज दहन, मेरी लिखाई इतनी श्वेत जैसे ताजमहल। ना तेरे पास सूर पंखा है तू हनी का, नाक काटू तेरी ना पता चलेगा ध्वनि का। गैंग तेरी वेग, तेरा सच पूरा फेक, परिवार मेरा हुट रखा नाता नहीं मनी का। हो गया? Yes sir। हमार ड्यूटी टाइम बोरा बोली हो जी सर। क्यों सर, किबा गंडोगल हिसी नहीं? गंडोगल माने बहुत डाउन गंडोगल हिसी। हमार सकुट ठुली दी ইয়াতে ড্রাগছৰ ব্যাপাৰ চলাই আছে স্যার। আমি ইমান ভালকে ডিউটি দি আছো, তথাপি আমার চকুত ধুলি দি কার ইমান হা হয়েছে? ড্রাগছৰ বিজনেস চলাই আছে, বিচাৰিব লাগিব। এতিয়া অতি সোনকালে বিচাৰিব, যা গাড়ীখন ষ্টাৰ্ট কৰাব। ঠিক আছে স্যার। এইখিনি অলপ টকা আছে, লোৱাচোন। ক'ত পালা তুমি টকা? এনে এটা সৰু জব পাইছোঁ, তাৰে এডভান্স অলপ টকা দিছে, সেয়াই দি দিলোঁ। আৰু পূজা আহি আছে, পাৰিলে ভাইটিক কিবা এটা কিনি দিব। তুমি চুৰি দোকানতে কৰা নাইতো? আৰে ক'লোতো এডভান্স টকা পাইছোঁ মই, নেক্সট মাহৰ পৰা মোৰ কামো ষ্টাৰ্ট হ'ব। কিহৰ জব? তুমি ইমান জানিব নালাগে দিয়াচোন। ইমান টকা একেদিনাই? আরে কলোচোন এডভান্স টকা পাইছো। তুমি সঁচাকে কোৱাচোন, টকাখিনি কত পাইছা তুমি? মোৰ বিশ্বাস হোৱা নাই বাবু। তুমি ইমান ভাবিব নালাগে, কলো নহয় জব পাইছো, আৰু পাৰিলে ভাইটিক কিবা এটা কিনি দিবা, আৰু যদি টকা লাগে মোক কবা, মই দি দিম। टाइम से ये चलते आ रहे तक्षशिला, बंदे करे स्निच, कभी दिया मैंने फक नहीं था। बंदा मैं बस्ती का, पसंद मुझे बस्ती का। लाइनों में है नशा मेरी, किया मैंने ड्रग्स नहीं था। पहला गाना लिखा लोंडा था मैं दसवीं का, ना बना कोई भी सहारा मेरी कश्ती का। फुल इंडिपेंडेंट, गाने डाले जी फाड़, ना मेरे बाप की जमीन कोई दस बीघा। या आजी सप्लायर टोका, या मर कमीशन, और बाकी खिनी तुम्हार। बाय, सी यू। ইয়ার লেভেলটো অলপ বেছি হ'ল নেকি? ইয়ার লেভেলটো অলপ কমাব লাগিব। কিবা কাম আছিল? কামটো আছিল, এটা ইম্পৰ্টেণ্ট ডেলিভাৰী আছিল, বহুত ৰিস্কি, কিন্তু কৰিব পাৰিবি?
ৰিক্সৰ কথাটো বাদ দি ডেলিভাৰীটো কট কৰিব লাগে হেয়া ক হোৱাটছআপ কৰি আছে তোমাক ঠিক আছে আহিছোঁ বাকী প্লেন এইবাৰ আমাৰ নেক্সট ডেলিভাৰীটো ট্ৰেক্টৰত কৰিব লাগিব বুজিছ ট্ৰেক্টৰত কৰিলে মানে আমাৰ পুলিচ ইমান এটা হেৰি নকৰে যেনেকৈ নহওক আমি হাল মাৰিব যোৱা কথা ক'ব লাগিব ট্ৰেক্টৰত মানে ইমান চেকিং নহয় আমি মানে ভিতৰুৱা ৰাস্তা দি যাম ভিতৰুৱা ৰাস্তা কিন্তু ইবাৰ মাল কিমান থাকিব 5 লাখ এনেকুৱাই কিবা এটা ধৰচোন আহিছে কি আহিছে পিছফালে চাহনা কি চাহনা চাওঁ পিছত কি লুকুৱাইছা তুমি একো নহয় হাত দেখুওৱা তুমি কেতিয়াও মানে ভাল নহবাই মইহে পাগল তুমি ভাল হোৱাটো বিচাৰোঁ এনেকৈয়ে গোটেই দিনটো এই ফ্ৰেণ্ডৰ লগত আড্ডা মাৰি থাকিবা মোক যি কোৱা কমৰ ফ্ৰেণ্ডক একো নক'বা দে তুমি যেনেকুৱা তোমাৰ ফ্ৰেণ্ডো তেনেকুৱা চাবা এদিন কোনোবাই আহি হাত ধৰি লৈ গুচি যাব কেতিয়া বুজিবা চাম নহয় মই থাকোঁতে কাৰ ইমান সাহস তোমাৰ হাত ধৰি লৈ যোৱাৰ কাৰ সাহস আছে এটা সিগারেট খাই দি কেলা তোর এত সব মারি ডাকাবে এনি যায় এখন হয় আইব দে বল এতিয়া দেরি হয়েছে বল বল মিস্টার বড়া यस सर কি ডিউটি কৰি আছে আপোনালোকে আপুনি জানেনে আপোনালোকৰ অঞ্চলত আমি স্যার ভালকে ডিউটি করে আছো স্যার এইবিলাক না জানো সোনকালে এইবিলাক কমাই দিব লাগে ইয়েস স্যার আমি যিমান পাৰো আমার ডিউটি টাইম বঢ়োৱাৰ চেষ্টা কৰি আছো স্যার হয়কিয়া হয়কিয়া ইয়েস স্যার হয়কিয়া এই বদমাইচ কেইটাৰ কাৰণে ৰাতি টোপনি নাইকিয়া হৈছে বুজিছা এইকেইটার একটা ব্যবস্থা করব লাগবে আজি একটা খবর পালো বুঝিছা দুজন লড়াই গাড়ি এখনত মাল সাপ্লাই করব কই আছে আজি ইহতক হাতে লটো ধরি বলি ইয়েস স্যার যেনেকৈ নহওক আজি ইহতক ধরবই লাগবে চ গাড়িখন স্টার্ট করা ক'ত গৈ আছা তোমালোকে ভাল মাৰিব গৈ আছো ছাৰ গাড়ী কিবা আছে নেকি একো নাই ছাৰ গাড়ীখন চেক কৰাচোন তোমালোকে নমাচোন নমা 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 একো নাই স্যার একোতো নাই এইবিলাক গাড়ীৰে তো বেছি সন্দেহ এখন খোলাচোন এখন খোলা একো নাই স্যার খোলা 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 তোমাক খুলি কৰিছোঁ তুমি খুলি দিয়া কিবা আছে নাই চাম নহয় আমি জলদি খোলা এখন খুলি দিয়া খুলি দিয়া
ভাল পাই গলো। হয় হেল্ল' কি ক'লা হয় নেকি কোন চেনেলত দিছে সঁচাকৈনে বাবু অঁ ঠিক আছে চাই আছোঁ মই হ'ব চাই আছোঁ মই হ'ব এই মুহূৰ্তৰ এটি বিগ ব্ৰেকিং নিউজ কাবিৰ নামৰ এজন ড্ৰাগছ চাপ্লাইৰ পুলিচে ধৰিবলৈ সক্ষম হৈছে প্ৰতিবেদন মতে জানিব পৰা গৈছে যুৱকজনে দীৰ্ঘদিন ধৰি ড্ৰাগছ ব্যৱসায়ত লিপ্ত হৈ আছে গম পাইছিলোঁ মই এই ল'ৰাটোক সেই মই তেতিয়াৰ পৰাই ভাবিছিলোঁ মোৰ তেওঁ সন্দেহ আহিছিল মই জানো সি ভৱিষ্যতে কিবা এটা কৰিব যে কিবা এটা যে অঘটন ঘটাব সেইটো গম পাইছিলোঁ যিদিনাখন মই পইচাটো দিছিল মই সিদিনাই গম পাইছোঁ মই সি ক'ত পায় ইমান টকা সৰু ভাইটিৰ কাৰণে পূজাৰ কাপোৰ কানি কিনিব দিওঁ মহান সন্মান মোৰ সকলো শেষ হৈ গ'ল সৰুটো যে কি কৰিব ভৱিষ্যতে মই নিজে ভাবিব পৰা নাই হাই নোৱাৰিছো মোক কিয় মাৰি নল'লা তুমি এইবিলাক শুনাৰ আগতে মই মৰি যোৱাই ভাল আছিল নোৱাৰো একো কৰিব নোৱাৰো যা ক'ত যাই থকা থাক ক'ত মৰি থকা থাক ক'ত থানাত থকা থাক দাদা শুনাচোন অ' ৰিয়া কোৱাচোন এটা ইম্পৰ্টেণ্ট কথা আছিলে অহা মাহত মোৰ বিয়া কিন্তু প্লিজ তাক নক'বা ঘৰৰ কথা পেলাব নোৱাৰিলোঁ জানাই ন ছোৱালী মানুহৰ কথা পাৰিলে তাক ক'বা মোক যাতে ক্ষমা কৰি দিয়ে মই আহোঁ ৰিয়া দেউতা আৰু ভাইটি নাহিল নাহিলো বল
কিয় আহিছা এইখন ঘৰত আকৌ তুমি? তোমাৰ কাৰণে সমাজত মই মুখ দেখুৱাব পৰা নাই। তুমি ওলাই যোৱা এইখন ঘৰৰ পৰা। তুমি আৰু কেতিয়াও এইখন ঘৰত নাহিবা। কুলংগাৰ পুত্ৰ, মই এটা কুলংগাৰ পুত্ৰক জন্ম দিছিলোঁ তোমাক। তোমাৰ কাৰণে যি মই বদনামত ভুগিছোঁ, তুমি আৰু এইখন ঘৰত নাহিবাই। ওলাই যোৱা তুমি। মোৰ মৃত্যুৰ আগলৈকে তুমি আৰু এইখন ঘৰত নাহিবা। দাদা, এইখিনি মোৰ জমা টকা আছিল, ভোক লাগিছে চাগে, কিবা খাই ল'বা। ভালকে পঢ়িবি আৰু মোৰ নিচিনা বেয়া ৰাস্তা নাযাবি। জন্ম দিছিলো মই সেইটোক, তাৰ কাৰণে মোৰ আজি মাত শুনবাৰ শেষ হৈ গ'ল। মই ল'ৰাক ল'ৰা সন্তান মানুহ কৰিব নোৱাৰিলো। মানুহৰ ল'ৰাই কি কৰি আছে আৰু মোৰ ল'ৰাই জেল কাটি কাটি আজি আকৌ ঘৰত উভতি আহিছে। মই সমাজত কি জবাব দিওঁ? চালা ৰিয়াক মই কল কৰি আছো, কল কিয় কাট কৰি আছে তাই? আৰে কল কৰি লাভ নাই ভাই, তাইৰ বিয়া হৈ গ'ল। জকিং কৰি আছ ন? সঁচাকে কৈছো বে, তাইৰ সঁচাকে বিয়া হৈ গ'ল। তই বেয়া নাপাবি, দুখ নকৰবি মনত। শেষ হৈ গ'ল চালা, শেষ হৈ গ'ল সকলোবোৰ। ইয়াৰ মই আছো না, তই টেনচন নল'বি। আৰে সৰু থাকোঁতে ভাবিছিলোঁ ডাঙৰ হৈ জব কৰিম, মা দেউতাৰ ধ্যান ৰাখিম। কি খেয়াল ৰাখিম, কি ধ্যান ৰাখিম? ইয়াত চালা মই নিজৰে একো ধ্যান ৰাখিব পৰা নাই চালা। সঁচাই কয় মোৰ দেউতাই যে মই সঁচাই একো কামৰ নহয়। কি কাম কৰিব পাৰিছোঁ? না ভাল সন্তান হ'ব পাৰিছোঁ, না ভাল দাদা হ'ব পাৰিছোঁ, না ভাল বন্ধু হ'ব পাৰিছোঁ, না ভাল বয়ফ্ৰেণ্ড হ'ব পাৰিছোঁ। টেনচন নকৰিবি, মানুহৰ জীৱনত এনেকুৱা হয়ে। বহুত ভুল কাম কৰিলোঁ, কিন্তু এতিয়া এটা ভাল কাম কৰিম। কি জানা? বল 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 মোৰ লগত। আচ্ছা তই জেলৰ পৰা আহিলি, ভালেই হৈছে, ভালেই হৈছে। ইয়াত মৰিব আহিছে? ইয়াতে মৰিব অহা নাই,
তহত সব কেটাকে মারিব আইছো হে যা ভিটামিন এক নম্বর মোর এক মিনিট কিয় করিলি তো এনে কিয় করিলি কারণ তো বহুত অপর উঠিছিলি তোক অল্প তলত নমার কারণে তেনে করিলো ইয়ার লেভেলটো অল্প বেশি হল নেকি ইয়ার লেভেলটো অল্প কমাব লাগিব হ্যালো হ্যালো কামটো যেতে হয়ে যায় হয়ে যাব টার্ন রেডি হ্যালো স্যার এটা ইম্পর্টেন্ট ইনফরমেশন আছে দুজন ল'ৰাই গাড়ী এখনত মাল চাপ্লাই কৰিব কৈ আছে আজি ইহঁতক হাতেলটো ধৰি গ'লি ভুল কৰিলি বহুত ডাঙৰ ভুল কৰিলি হেল্ল' ছাৰ ইয়াতে কেইজনমান মানুহ আহত হৈ আছে লগতে এজন নিহত হৈ আছে মই লোকেশ্যন পঠাই আছোঁ হ'ব ছাৰ আহি যাওক
তোমার মরত হেন্দুর নাই যে আহিছিলে জানো টি বলে কিন্তু প্রণবেশন কলে তোমার হেনু বিয়া ক্যান্সেল হইছে সরি রে মই তোমার কারণে এক করিব নোৱাৰিলো কিন্তু মই লাষ্ট টাইমৰ কাৰণে ভাল কাম কৰিব বিচাৰোঁ তোমাৰ কাৰণে আৰু দেউতাৰ কাৰণে এবাৰ চান্স দিবা প্লিজ লাষ্ট টাইমৰ কাৰণে লাষ্ট টাইমৰ কাৰণে নহয় তোমাক মই বাৰে বাৰে চান্স দিম কাৰণ মই তোমাক ভাল পাওঁ পাগল জানা তুমি যেতিয়া জেলত আছিলা মই তোমাৰ কাৰণে কিমান ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ আনকি মই নিজৰ বিয়াও কেনচেল কৰিছোঁ ছোৱালী এজনীৰ কাৰণে নিজৰ বিয়াখন কেনচেল কৰাটো কিমান ডাঙৰ কথা ভাবি চাইছানে এবাৰ কিয় কৰিছোঁ কাৰণ মই তোমাক ভাল পাওঁ খন্তেকীয়াৰ কাৰণে নহয় গোটেই জীৱনৰ কাৰণে ভাল পাওঁ মই তোমাক সুখৰ সময়ত নহয় মই তোমাৰ দুখৰ সময়তো থাকিব বিচাৰোঁ গোটেই জীৱনটো থাকিব বিচাৰোঁ মই সদায় তোমাৰ লগত আছিলোঁ আছোঁ আৰু থাকিম মাথো তোমাৰ কাৰণে ভুল পথেদি কমোৱা টকা কেতিয়াও বেছি দিন নিটিকে লাগিলে দুই টকা কমকৈ কমাওক কিন্তু সঠিক পথেদি কমাওক বহুত দিনৰ মূৰত হ'ব ছাৰ আহি যাওক ক'লা থানালৈ ৰ'ব ৰ'ব গাইছ ভিডিঅ'টো শেষলৈ চোৱাৰ কাৰণে অশেষ ধন্যবাদ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব কিন্তু কেনেকুৱা পাইছে ভিডিঅ'টো চাই আৰু যিহেতু এইখন এখন শ্বৰ্ট ফিল্ম হয় এখন শ্বৰ্ট ফিল্মত ইমান বিতংভাৱে দেখুওৱাটো সম্ভৱ নহয় যিমানখিনি পাৰিছোঁ আমি দেখাইছোঁ গতিকে নেক্সট আৰু ইম্প্ৰুভ কৰিম আৰু যদি কিবা ভুল দেখি থাকে তথাপি আমাক জনাব আমি ইম্প্ৰুভ কৰিব ট্ৰাই কৰিম বাকী লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব থেংক ইউ